নমস্কাৰ বাতৰিলে স্বাগতম জনাইছো দেখৰ নখন ৰাজ্যৰ নতুন ৰাজ্যপাল নিযুক্তি অসমৰ নতুন ৰাজ্যপাল হিচাপে নিযুক্তি প্ৰদান কৰা হৈছে লক্ষ্মণ প্ৰসাদ আচাৰ্য পূৰ্বে তেওঁ সিকিমৰ দায়িত্বপাল দায়িত্বত আছিল পূৰ্বে সিকিমৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল লক্ষ্মণ প্ৰসাদ আচাৰ্যই আৰু ৰাষ্ট্ৰপতিৰ প্ৰেছ সেক্ৰেটৰী অজয় প্ৰসাদ স্বাক্ষৰিত এখন পত্ৰযোগে প্ৰকাশ কৰিছে এই তথ্য ৰাজস্থানৰ নতুন ৰাজ্যপাল হৰিভাও কিষাণৰাও বাগৰে তেলেংগানাৰ নতুন ৰাজ্যপাল জিষ্ণুদেৱ বৰ্মা সিকিমৰ নতুন ৰাজ্যপাল ওম প্ৰকাশ মাথুৰ ঝাৰখণ্ডৰ নতুন ৰাজ্যপাল সন্তোষ কুমাৰ গাংগৱাৰ আৰু অসমৰ ৰাজনীতিৰ বৰ্ষীয় নেতা তথা বিজেপিৰ প্ৰাক্তন সাংসদ ৰমেন ডেকাক ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে দায়িত্ব দিয়া হৈছে ছত্তীশগড় ৰাজ্যপাল নিযুক্তি দিয়া হৈছে ৰমেন ডেকাক দীৰ্ঘদিন ধৰি অসমৰ বিজেপিৰ কেইবাটাও গুৰুত্বপূৰ্ণ পদত কাৰ্যনিৰ্বাহ কৰা ৰমেন ডেকাক ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে দুটাকৈ লোকসভা নিৰ্বাচনত টিকট লাভৰ পৰা বঞ্চিত হোৱাৰ পিছতো ৰমেন ডেকাই নীৰৱে কৰি গৈছিল দলীয় কাম কাজ আৰু বিজেপিৰ আন নেতাৰ দৰে বিসম্বাদ নকৰাৰ উপহাৰ স্বৰূপে ছত্তীশগড়ৰ ৰাজ্যপাল হিচাপে নিযুক্তি প্ৰদান কৰিছে নেকি তাক লৈ এতিয়া চৰ্চাও চলিছে মংগলদৈ লোকসভা সমষ্টিৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈছিল ৰমেন ডেকা অসম বিজেপিৰ ৰাজ্যিক সভাপতি হিচাপেও কাৰ্যনিৰ্বাহ কৰা ৰমেন ডেকাৰ দিনতে বিজেপিয়ে সাংগঠনিকভাৱে যথেষ্ট আগবাঢ়িবলৈ সক্ষম হৈছিল 1977 চনত ৰমেন ডেকাই ভাৰতীয় জনতা পাৰ্টীৰ অসম শাখাৰ সাধাৰণ সম্পাদক হিচাপে দায়িত্ব লাভ কৰিছিল ভাৰতীয় জনতা পাৰ্টীৰ মুখপাত্ৰ ৰাজ্যিক সাধাৰণ সম্পাদক ৰাজ্যিক উপসভাপতি আৰু 2005 চনৰ পৰা 2009 চনলৈকে দলৰ ৰাজ্যিক সভাপতিৰ দায়িত্বত আছিল ৰমেন ডেকা সংসদৰ গৃহ ৰাজহুৱা হিচাপ পৰীক্ষণ স্থায়ী কমিটিৰ সদস্য হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল ৰমেন ডেকাই আৰু এতিয়া এক প্ৰকাৰ চাবলৈ গ'লে অসমৰ ৰাজনীতিৰ বৰ্ষীয়ান এগৰাকী নেতা তথা বিজেপিৰ প্ৰাক্তন সাংসদ ৰমেন ডেকাক ছত্তীশগড়ৰ ৰাজ্যপালৰ নিযুক্তি দিয়া হৈছে ৰাজ্যপাল হিচাপে দায়িত্ব দিয়া হৈছে ছত্তীশগড়ৰ আৰু দেশৰ নখন ৰাজ্যৰ নতুন ৰাজ্যপাল যিহেতু নিযুক্তি দিয়া হৈছে ইতিমধ্যেই জনাইছে যে অসমৰ নতুন ৰাজ্যপাল হিচাপে নিযুক্তি প্ৰদান কৰা হৈছে লক্ষ্মণ প্ৰসাদ আচাৰ্য পূৰ্বে ছিকিমৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল তেওঁ ছিকিমৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে লক্ষ্মণ প্ৰসাদ আচাৰ্যই অসমৰ দায়িত্ব তেওঁক দিয়া হৈছে ৰাষ্ট্ৰপতিৰ প্ৰেছ ছেক্ৰেটৰী অজয় প্ৰসাদ স্বাক্ষৰিত এক পত্ৰযোগে প্ৰকাশ কৰা হৈছে এই তথ্যখিনি ৰাজস্থানৰ নতুন ৰাজ্যপাল হৰিভাও কিষাণৰাও বাগৰে তেলেংগানাৰ নতুন ৰাজ্যপাল জিষ্ণুদেৱ বৰ্মা ছিকিমৰ নতুন ৰাজ্যপাল ওম প্ৰকাশ মাথুৰ ঝাৰখণ্ডৰ নতুন ৰাজ্যপাল সন্তোষ কুমাৰ গাংগৱাৰ ছত্তীশগড়ৰ নতুন ৰাজ্যপাল হিচাপে ইতিমধ্যে জনালোৱে যে নিযুক্তি দিয়া হৈছে অসমৰ প্ৰাক্তন সাংসদ ৰমেন ডেকাক মেঘালয়ৰ নতুন ৰাজ্যপাল চি এইচ বিজয় শংকৰ ঝাৰখণ্ডৰ পূৰ্বৰ ৰাজ্যপাল তথা তেলেংগানাৰ অতিৰিক্ত দায়িত্বত থকা চি পি ৰাধাকৃষ্ণনক মহাৰাষ্ট্ৰৰ ৰাজ্যপাল হিচাপে নিযুক্তি প্ৰদান কৰা হৈছে অসমৰ ৰাজ্যপাল গোলাব চান্দ কাটাৰীয়াক পাঞ্জাৱৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়াৰ লগতে কেন্দ্ৰীয়শাসিত চণ্ডীগড়ৰ অতিৰিক্ত দায়িত্ব প্ৰদান কৰা হৈছে আনহাতে ছিকিমৰ বৰ্তমানৰ ৰাজ্যপাল তথা অসমৰ নৱ নিযুক্ত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যক মণিপুৰৰ ৰাজ্যপালৰো অতিৰিক্ত দায়িত্ব দিয়া হৈছে উল্লেখযোগ্য যে পাঞ্জাৱৰ ৰাজ্যপাল তথা চণ্ডীগড়ৰ অতিৰিক্ত দায়িত্বত থকা বনৱাৰীলাল পুৰোহিতে পদত্যাগ কৰিছিলে ৰাষ্ট্ৰপতিয়ে বনৱাৰীলাল পুৰোহিতৰ পদত্যাগ পত্ৰ গ্ৰহণ কৰিছে বুলি প্ৰকাশ কৰিছে ৰাষ্ট্ৰপতিৰ কাৰ্যালয় লক্ষ্মণ প্ৰসাদ আচাৰ্য তেওঁ অসমৰ নতুন ৰাজ্যপাল তেওঁক দায়িত্ব দিয়া হৈছে লক্ষ্মণ প্ৰসাদ আচাৰ্য ভাৰতীয় ৰাজনীতিৰ এগৰাকী বৰ্ষীয়ান ৰাজনৈতিক আৰু 2015 চনৰ পৰা 2023 চনলৈকে উত্তৰ প্ৰদেশ বিধানসভালৈ নিৰ্বাচিত হৈছে বিধায়ক হিচাপে তেওঁ উত্তৰ প্ৰদেশ বিজেপিৰ ৰাজ্যিক উপসভাপতি লগতে কাশী ক্ষেত্ৰৰ সভাপতি হিচাপে কাৰ্যনিৰ্বাহ কৰিছে লক্ষ্মণ প্ৰসাদ আচাৰ্যই তেওঁ ছিকিমৰ 17 সংখ্যক ৰাজ্যপাল হিচাপে নিযুক্ত হৈছিল 2019 চনৰ সাধাৰণ নিৰ্বাচনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰতিদ্বন্দ্বিতা কৰা বাৰাণসী সংসদীয় সমষ্টিৰ নিৰ্বাচনী আহ্বায়ক হিচাপেও দায়িত্ব লাভ কৰিছিল তেওঁ ভাৰতীয় শিশু মন্দিৰৰ বিদ্যালয়ত শিক্ষক হিচাপে কৰ্মজীৱনৰ পাতনি মেলা লক্ষ্মণ প্ৰসাদ আচাৰ্যই পৰৱৰ্তী সময়ত দুৰ্গম আৰু অনগ্ৰসৰ অঞ্চলত তাত শিক্ষাৰ প্ৰসাৰ আৰু প্ৰচাৰৰ বাবে কেইবাখনো বিদ্যালয় স্থাপন কৰিছিল বিদ্যালয়ত শিক্ষকতা কৰাৰ মাজতে তেওঁ ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ সৈতে জড়িত হৈ পৰিছিল পিছলৈ পৰৱৰ্তী সময়ত বিজেপিত যোগ দিছিল সক্ৰিয় ৰাজনীতিলৈ আহিছিল 1990 চনত
লক্ষ্মণ প্রসাদ আচার্যক বিজেপির রামনগর অঞ্চল বারাণসীর সংমণ্ডলর সভাপতির দায়িত্ব দিয়া হয়েছিল। 1995 চনত বিজেপির পূর্বর বারাণসী আর চন্দাউলির সাধারণ সম্পাদকর দায়িত্ব অর্পণ করা হয়েছিল। আর এই মুহূর্তে আমি আমার ফোন যোগে সংযুক্ত হয়েছে আমার ডেপুটি এডিটর পার্থজ্যোতি বরার সহ। পার্থ, এই মুহূর্তে চাবলে গেলে রমেন ডেকার প্রসঙ্গটে এই মুহূর্তে সুধিম, যেহেতু রমেন ডেকা বিসম্বাদ হল মাঝে সময়, কিন্তু বিশেষ তে ধরনের কিন্তু মন্তব্য করা নাছিলে আর তারে যে কোরবাদ উপহার এটা পালে। গীতাশ্রী রমেন ডেকা ছত্তিশগড়ের রাজ্যপাল আপনি ইতিমধ্যে কৈছে বিসম্বাদত হাত উজান দিয়া নাছিলে, যার ফলশ্রুতিত সেই পুরস্কার লাভ করলে রমেন ডেকা। সেইটো এটা যুক্তি, কিন্তু রমেন ডেকা বিজেপির পুরনি সদস্য, বিজেপির অন্যতম পুরনি সদস্য বলে কলেও ভুল করা নহব। রমেন ডেকা 1973 চনতে জনসংঘত যোগদান করেছিল, বিজেপির জন্মই হওয়া নাছিল, 18 বছর বয়সত জনসংঘত যোগদান করেছিল। আর 1980 চনের এপ্রিল মাহত বিজেপির যেতিয়া যিদিনাখন জন্ম হয়েছিল বিজেপির প্রথমখন বৈঠক দিল্লির ফিরোজ শাহ কোটলা স্টেডিয়ামত, সেই বৈঠকখনত অসমৰ তিনিজন নেতায় উপস্থিত আছিল, তাৰে অন্যতম দুজন হৈছে কবীন্দ্ৰ পুৰকায়স্থ আৰু রমেন ডেকা। আৰু বিভিন্ন সময়ত বিজেপিৰ বিভিন্ন দায়িত্ব পালন কৰি আহিছে, অসম ৰাজ্যিক সভাপতিও আছিল আৰু দুবাৰকৈ সাংসদ আছিল, আৰু সাংসদ হৈ থকাৰ সময়ত সক্ৰিয় ভূমিকা পালন কৰিছিল। সাংসদ হৈ থকাৰ সময়ত ৰুল 377ৰ অধীনত সৰ্বাধিক প্ৰশ্ন উত্থাপন কৰিছিল সদনৰ মজিয়াত অসম সন্দৰ্ভত বা বিভিন্ন ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় বিষয়সমূহৰ সন্দৰ্ভত। গতিকে সেইবোৰলৈ চালে তেওঁৰ ৰাজনৈতিক জীৱনৰ এইটো এক স্বীকৃতি বুলি কব পৰা যায়। গতিকে অনাগত সময়ত ছত্তীশগড়ৰ ৰাজ্যপালৰ দায়িত্ব পালন কৰিব, আৰু ইতিমধ্যে আপুনি বাকীখিনি তালিকা আমাক জনাইছে। গতিকে এক প্ৰকাৰ বিসম্বাদত মান নিদিয়াৰ কাৰণেও তেওঁৰ এই নিশ্চয়কৈ পাৰ্থ, ধন্যবাদ জ্ঞাপন কৰিছো বা আপুনি এইখিনি সবিশেষ জনালে। আৰু ইতিমধ্যে আমি আমাৰ দৰ্শকক সবিস্তাৰে জনাইছোঁ যে নখন ৰাজ্যৰ নতুন ৰাজ্যপাল নিযুক্তি দিয়া হৈছে। রমেন ডেকাৰ প্ৰসংগত তেওঁক ছত্তীশগড়ৰ দায়িত্ব দিয়া হৈছে আৰু বিসম্বাদৰ পৰা আঁতৰি আছিল অৱশ্যে রমেন ডেকা, সেৱা এটা চকুত পৰা দিশ আৰু সেই দিশেৰে আচলতে চৰ্চিত হৈছে। ছত্তীশগড়ত রাজ্যপাল হিসাবে দায়িত্ব লব রমেন ডেকায়, কিন্তু নতুন রাজ্যপাল নিযুক্তি দিয়া হয়েছে, দায়িত্ব দিয়া হয়েছে লক্ষ্মণ প্রসাদ আচার্যক। আর একে ধরনের লক্ষ্মণ প্রসাদ আচার্যর কথাখিনিও আমি আপনার জানাইছো। লক্ষ্মণ প্রসাদ আচার্য ভারতীয় রাজনীতির এগারী বর্ষিয়ান রাজনৈতিক নেতা, যদি আমি চাও 2015 চনের 2023 চনলৈকে উত্তর প্রদেশের বিধানসভালে নির্বাচিত হয়েছিল, অর্থাৎ 2015-23লৈকে বিধায়ক আর তারপর পরবর্তী সময়সাত বিভিন্ন দায়িত্বও আসে, বা তার পূর্বেও বহুখিন দায়িত্ব আসে, শিক্ষকতারে আরম্ভ করেছিল, জীবনের পাতনি মেলিছিল আর সময়ত বহুকিখ বিদ্যালয় স্থাপন করেছে বিভিন্ন ঠাই। আন কিছু খবর, দেওবারের দিনটো শিলং অভিমুখে যাত্রা বাতিল করলে প্রায় সংখ্যক ট্যাক্সি চালকে, পূর্বতক যথেষ্ট হ্রাস পাইছে শিলং চেরাপুঞ্জি অভিমুখী পর্যটকের সংখ্যা, বর্তমানেও ভয় শঙ্কা শিলং যাত্রা করবলিয়া হয়েছে ট্যাক্সি চালক সকলে। আজির দিনট মেঘালয়ের 30-50% হোটেল বুকিং বাতিলের আশঙ্কাও আছে, কেবল শ্রমিক আর মেঘালয়ের ছাত্র ছাত্রী সকলেহে যাত্রা করেছে মেঘালয়। উল্লেখযোগ্য যে খাসি টুরিস্ট ট্যাক্সি ইউনিয়নের সঙ্গে হওয়া ট্যাক্সি চালকর সংঘাতর পিছতে এই ধরনের পরিস্থিতি এটা অনিশ্চয়তা এটা। আৰু দেওবার, যেহেতু দেওবার বা গরমের বন্ধ অধিকাংশ বিদ্যালয়তে চলি আছে, তেনে পরিপ্রেক্ষিতত বহুতেই হয়তো পরিকল্পনা করেছিল, কিন্তু অনিশ্চয়তা গোটেইখিনিতে আহি পৰিছে, বহুতেই হয়তো সেই মেঘালয়লৈ যোৱা তেওঁলোকৰ পরিকল্পনাও বাতিল করেছে। আর মেঘালয়ের শেহতিয়া পরিস্থিতিক লৈ উদ্বিগ্নতা ব্যক্ত করেছে সদৌ অসম ছাত্র সন্থায়, বর্তমানের ঘটনা কোনো কারণে মানি লওয়া নহব বলে হুঙ্কার দিছে আসুর সাধারণ সম্পাদক শঙ্করজ্যোতি বৰুৱাই। বর্তমান সময়ত অসমবাসীক মেঘালয়লৈ না যাবলৈ আহ্বান আসুর সম্পাদকগৰাকীৰ। খাসি টুরিস্ট ট্যাক্সি ইউনিয়নের সঙ্গে হওয়া ট্যাক্সি চালকর সংখ্যা শীঘ্রে সমাধানের দাবি তুলিছে আর মেঘালয় সরকারক এই ক্ষেত্রে রাজনীতি নকরবলেও আহ্বান জানাইছে আসুর সম্পাদকগৰাকীয়ে। মেঘালয় আসলতে একটা পর্যটন ক্ষেত্রর কারণে তেখেতসকলের যিসমূহ ঠাই আছে এই ঠাইসমূহ বিখ্যাত, আর অসমৰ বিভিন্ন মানুহ আর ভারতবর্ষকে তদুপরি
ভারতবর্ষৰ বাহিৰৰ বহু মানুহ পর্যটক হিসাবে মেঘালয়লৈ যায় আৰু মেঘালয়ৰ যিসমূহ দৃশ্য আছে মেঘালয়ৰ যিসমূহ ঠাই আছে সেই ঠাইসমূহ তেখেতসকলে উপভোগ কৰিবৰ কাৰণে যায় আৰু মেঘালয় চৰকাৰখনৰ এইটোৱে হৈছে আয়ৰ মূল উৎস পর্যটনের জড়িয়ে তেখেতসকলে আয়ের 70% তেখেতসকলে কালেক্ট করে আছে বা আয় সংগ্রহ করে আছে আর বিভিন্ন সময়ত মেঘালয়ের এই প্রথম ঘটনা নহয় ইয়ার আগতেও ইয়াতকৈ ডাঙৰ বিক্ষিপ্ত ঘটনা ঘটিছে যে মেঘালয়লৈ যোৱা মেঘালয়ের রেজিষ্ট্রেশন নথকা বা মেঘালয়ের পঞ্জনভুক্ত নথকা গাড়ীক তেখেতসকলে মাঝে মাঝে প্রবেশত বাধা দিয়ে আর মেঘালয়ের সেই ঠাইসমূহলৈ গলে মেঘালয়ৰ ৰেজিষ্ট্ৰেশ্যন থকা বা পঞ্জীভুক্ত গাড়ীসমূহকে লৈ যাব পাৰিব তেনেকুৱা ধৰণৰ অদ্ভুত যুক্তি দি কিছুমান অখ্যাত সংগঠনে বছৰত দুবাৰ তিনিবাৰ বা যেতিয়াই যেতিয়াই তেখেতসকলে এনেকুৱা ধৰণৰ বিক্ষিপ্ত ঘটনা সংঘটিত কৰি আহিছে আৰু এইটো নতুন কথা নহয় মেঘালয় চৰকাৰে তৎপৰতা লয় বিভিন্ন সংগঠনে তৎপৰতা লয় ছাত্ৰ সন্থাই আমি মাত মাতোঁ পৰিস্থিতি পুনৰ শান্ত হয় আকৌ এনেকুৱা ধৰণৰ ঘটনা উদ্ভৱ হয় কালি যিটো ঘটনা সংঘটিত হ'ল তাত এইচ ৱাই এন এফ নামৰ এটা অখ্যাত সংগঠন প্ৰাৱৰ্ত জেলার সংগঠন সেই সংগঠনটোৱে অসমৰ পৰা যোৱা বিশেষকৈ বাণিজ্যিক বাহনসমূহ আৰু লগতে যোৱা কালি যিটো পৰিলক্ষিত হ'ল কিছু অসমৰ ব্যক্তিগত বাহনো তেখেতসকলে তাৰ পৰা উভতাই দিছে আৰু তেখেতসকলৰ মূল দাবী এটাই যে মেঘালয়ৰ পৰ্যটনস্থলী যদি প্ৰৱেশ কৰিবলগীয়া হয় পৰ্যটনস্থলীসমূহ উপভোগ কৰিবলগীয়া হয় তেনেহ'লে মেঘালয়ৰ গাড়ী ল'ব লাগিব মেঘালয়ৰ পঞ্জীভুক্ত গাড়ী মেঘালয়ৰ খাচী মানুহৰ গাড়ী ল'ব লাগিব তাৰপিছতে সেই ঠাইসমূহলৈ যাব পাৰিব বুলি এটা অদ্ভুত যুক্তি দি অসমৰ বাণিজ্যিক বাহনসমূহৰ লগতে ব্যক্তিগত বাহনসমূহক তাৰ পৰা উভতাই পঠিওৱা হৈছে আৰু বহু মানুহে আগতীয়াকৈ ধন টকা পইচা দি মেঘালয়ত ফুৰিবলৈ যাবৰ কাৰণে যিহেতু গৰমৰ বন্ধ চলি আছে বিভিন্ন স্কুল বিদ্যালয় মহাবিদ্যালয়সমূহ বন্ধ হৈ আছে অভিভাৱকসকলে সন্তানক লৈ পৰিয়ালবিলাক মেঘালয়ত ফুৰিবৰ কাৰণে তেখেতসকলে বহুদিনে এটা পৰিকল্পনা কৰি থৈছিল আৰু কালি যিটো ঘটনা সংঘটিত হ'ল আচলতে যথেষ্ট মানুহে হাৰাশাস্তিৰ সন্মুখীন হৈছে আর মেঘালয়ের ঘটনাক লো প্রতিক্রিয়া আসর সভাপতি উৎপল শর্মার সমগ্র ঘটনাক লো সদৌ ছাত্র সন্থা উদ্বিগ্নতা ব্যক্ত করেছে সদৌ ছাত্র সন্থা উদ্বিগ্ন হয়ে আছে যুবক যুবতীর জীবিকার প্রভাব নপরার আশা ব্যক্ত করেছে দুই রাজ্যের সরকারক বিষয়টি আলোচনা করবলে আহ্বান করেছে অসমৰপৰা মেঘালয়লৈ পৰ্যটক কঢ়িওৱা বিভিন্ন বাহনক শেহতীয়াকৈ মেঘালয়ৰ বিভিন্ন জেগাত বাধা আৰোপ কৰা দেখা গৈছে বিশেষকৈ বাণিজ্যিক পৰিবহণৰ যিসমূহ বাণিজ্যিক পঞ্জীয়নৰ যিসমূহ বাহন আছে সেই বাহনসমূহক ঠায়ে ঠায়ে বাধা দিয়া হৈছে আৰু মেঘালয়ত প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই এই গোটেই কথাটোক লৈ আমি সদৌ অসম ছাত্ৰ সন্থা যথেষ্ট উদ্বিগ্ন হৈ আছোঁ ইতিমধ্যে আমি টুৰিষ্ট ট্ৰেন্সপৰ্ট এছ'চিয়েশ্যনৰ সৈতেও কথা বতৰা পাতি আছোঁ মূল কথাটো হৈছে যে এই পৰ্যটন উদ্যোগটোৰ লগত জড়িত হৈ অসমৰ হাজাৰ হাজাৰ খিলঞ্জীয়া যুৱক যুৱতীয়ে পৰিয়াল পোহপাল দি আছে গতিকে তেখেতসকলৰ জীৱন জীৱিকাত যাতে কোনো ধৰণৰ প্ৰভাৱ নপৰে সেই কথাটোক লৈ ছাত্ৰ সন্থা উদ্বিগ্ন আমি ইতিমধ্যে উত্তৰ পূৰ্বাঞ্চল ছাত্ৰ সন্থাৰ উদ্যোগত সদৌ অসম ছাত্ৰ সন্থা আৰু মেঘালয়ৰ খাচী ছাত্ৰ সন্থা এই বিষয়ত আমি আলাপ আলোচনাত মিলিত হৈছোঁ আৰু খাচী ছাত্ৰ সন্থা আৰু সদৌ অসম ছাত্ৰ সন্থাই যৌথভাৱে আমি এক প্ৰেছ বিজ্ঞপ্তিও জাৰি কৰিছোঁ আলোচনাকালত খাচী ছাত্ৰ সন্থাই কথাটো স্পষ্টভাৱে কৈছে যে এই ধৰণৰ কোনো ঘটনাৰ সৈতে তেওঁলোক জড়িত নহয় আৰু এনেধৰণৰ ঘটনাৰ সৈতে তেওঁলোকৰ সহমত নাই বৰঞ্চ অসমৰ পৰা মেঘালয়লৈ পৰ্যটক আৰু পৰ্যটক কঢ়িওৱা বাহনসমূহ যাতে শংকামুক্তভাৱে আহ যাহ কৰিব পাৰে সেই পৰিৱেশ গঢ়াৰ ক্ষেত্ৰত খাচী ছাত্ৰ সন্থাই ইতিবাচক ভূমিকা ল'ম বুলি আমাক জনাইছে আৰু দুয়োটা সংগঠনেই আমি অসম চৰকাৰ আৰু মেঘালয় চৰকাৰক দাবী জনাইছোঁ যে তেওঁলোকে নিজৰ মাজতো এই বিষয়টোক লৈ আলোচনা কৰিব লাগে কাৰণ তিনি চাৰি বছৰৰ মূৰে মূৰে এনেকুৱা ঘটনাৰ পুনৰাবৃত্তি হৈ থাকে গতিকে এই ঘটনাবোৰৰ যাতে পুনৰাবৃত্তি হৈ নাথাকে কাৰণ এনেকুৱা ঘটনাৰ বা বাতৰি প্ৰকাশ পালে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰতি ভাৰতবৰ্ষৰ আন প্ৰান্তৰ বা বিশ্বৰ আন প্ৰান্তৰ পৰ্যটকসকলৰ মাজত অনীহাৰ সৃষ্টি হ'ব যিটো কথা আমি বিচৰা নাই গতিকে দুয়োখন চৰকাৰে নিজৰ মাজত আলাপ আলোচনা কৰি বিষয়টোৰ স্থায়ীভাৱে মীমাংসা কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ আৰু এই মুহূৰ্তত আমি পোনপটীয়াকৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক ভাস্কৰ শইকীয়াৰ সৈতে ভাস্কৰ এই মুহূৰ্তত ক'ত উপস্থিত আছে আপুনি আৰু যদি তাত থকা চালকসকলৰ সৈতে কথা পাতে যে তেওঁলোকে কি ভাবে আৰু আজিৰ দিনটোত কেনেকুৱা পৰিস্থিতি হয় নিশ্চয়কৈ গীতাশ্ৰী মই বৰ্তমান খানাপাৰাৰ যে টেক্সি ষ্টেণ্ড আছে টেক্সি ষ্টেণ্ডত উপস্থিত আছোঁ আৰু পৰিৱেশ আগৰ নিচিনাই বুলি ক'ব লাগিব কিয়নো তেওঁলোকৰ এনেদৰেই তেওঁলোকে বহু সময় ধৰি এনেদৰে ৰৈ থকা দেখিবলৈ পোৱা গৈছে এনেদৰে তেওঁলোকে পুৱাই ভাগৰ পৰা ইয়াতে কিন্তু ৰৈ আছে যিসকল যাত্ৰী আছে যাত্ৰীসকলৰ অভাৱ ঘটিছে পৰ্যটকসকলৰ অভাৱ ঘটিছে আমি যিসকল চালক আছে চালকসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰি আমি তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম দাদা আমি আপোনাৰ ওচৰলৈ আহিছোঁ আপোনালোকৰ যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে যিহেতু এনেদৰে আপোনালোকে যাত্ৰীৰ কাৰণে ৰৈ থাকিবলগীয়া হৈছে কেনেকুৱা বৰ্তমান পৰিৱেশ শ্বিলঙৰ কি ক'ব শ্বিলঙৰ বৰ্তমান পৰিৱেশটো একদম মানে ভালে হৈ আছে এতিয়া টেনশ্যন কৰিব লগা নাই আৰামছে আপোনালোকৰ মানে টুৰিষ্টবিলাকে যাব পাৰে আৰু টেনশ্যন নাই আৰু কিন্তু যাত্ৰীসকলৰ অভাৱ ঘটা দেখিবলৈ পোৱা গৈছে পৰ্যটকসকল যথেষ্ট কম হয় সেইটো মানে অলপমান মানে মানুহে ভয় খাই আছে আৰু আপোনাৰ যোনটো মানে নিউজ আপোনাৰ দেখাইছে মানে
সেইটো মানে আপোনাৰ অলপমান ভয় খাই আছে আৰু। বাকী এতিয়া ভয় খুৱাব লগা নাই, বৰ্তমানলৈকে আৰামছে যাব পাৰিব আৰু। আজিৰ দিনটোত আগৰ তুলনাত আজিৰ দিনটোত যথেষ্ট কম সংখ্যক পৰ্যটক আছে বা তেওঁলোকে যিসকল গৈছে ইয়াৰ পৰা শ্বিলঙলৈ যিসকল গৈছে ছাত্ৰ ছাত্ৰী বা কাম কৰা লোকসকলে যাবলৈ বিচাৰিছে, তাত কেনেকুৱা ধৰণৰ পৰিৱেশ বৰ্তমান, তেওঁলোকৰ সৈতে কিবা আপোনালোকে আলোচনা হৈছে নেকি, কি কি ক'ব? বৰ্তমান মানে কি বুলি কয় একো আলোচনা হোৱা নাই, মানে কি বুলি কয় সিহঁতৰ ফালৰ পৰা বৰ্তমান একো অসুবিধা কৰা নাই আৰু মানুহখিনিক, সেইটোৱে আৰু। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি যদি আনফালে যদি যাবলৈ যত্ন কৰি পেলাই যাত্ৰীসকল আছে, যাত্ৰীসকলৰ এনেদৰে এতিয়ালৈকে বহি আছে আৰু যাত্ৰীসকল যিহেতু যাবলৈ যথেষ্ট সংখ্যক সময় লৈছে, তেওঁলোকে পুৱাৰ ভাগৰ পৰা এনেদৰে বহি থকা দেখিবলৈ পোৱা গৈছে। আমি যাত্ৰীসকলৰ ওচৰলৈ আহিছোঁ, এতিয়া ক'লৈ যাব আপুনি? শ্বিলঙলৈ যিহেতু যাব, শ্বিলং যাম। যি ঘটনা সংঘটিত হৈছে শ্বিলঙত কি ক'ব বিচাৰিব? কি ক'ম, এইটোতো হৈ থাকে এনেকুৱা, এইটো হৈ থাকে, এইটো আৰু যিহেতু তেওঁলোকে এনেদৰে যিসকল যাবলৈ ওলাইছে বা শ্বিলঙলৈ যিসকল যাব তেওঁলোকে পুৱাৰ ভাগৰ পৰা কিন্তু এনেদৰে বহি আছে। আপুনি যদি এইখন গাড়ীলৈ লক্ষ্য কৰি এইখন গাড়ীত চাৰিজনকৈ যাত্ৰী তেওঁলোকৰ প্ৰয়োজন হয়। ইয়াৰ পৰা অসমৰ পৰা বা খানাপাৰাৰ পৰা তেওঁলোকে শ্বিলং যাবলৈ চাৰিজনকৈ যাত্ৰী যিহেতু তেওঁলোকৰ প্ৰয়োজন হয়, কিন্তু বৰ্তমান দুজনহে যাত্ৰী ইয়াত আছে। আৰু এটা প্ৰসংগ, যিহেতু আজি দেওবাৰ বা গৰমৰ বন্ধ চলি আছে, তেনে পৰিপ্ৰেক্ষিতত আন দেওবাৰসমূহত কেনেকুৱা ভিৰ থাকে বা আজি কিমান আচলতে ভিৰ থকাৰ কথা তেওঁলোকে ভাবিছে, কি দেখিছে পাৰ্থক্য? হয় নিশ্চয়কৈ গীতাশ্ৰী, আমি যদি আগৰ দিনকেইটালৈ যদি উভতি যাওঁ বা 2023 বৰ্ষৰ যদি দিনটোলৈ চাওঁ, তেতিয়াহ'লে কিন্তু দেখা পোৱা যায় যে গৰম বন্ধৰ বা এই দেওবাৰ দিনটোত, আজি যিটো গৰমৰ বন্ধৰ শেষৰটো দেওবাৰ, এই শেষৰটো দেওবাৰ তেওঁলোকে ইতিমধ্যে মন্তব্য কৰিছে যে তেওঁলোকৰ গাড়ীৰ অভাৱ হয়, পৰ্যটকৰ যথেষ্ট ভিৰ হয় আৰু যথেষ্ট ভিৰ হোৱা পৰিলক্ষিত হয় আৰু তেওঁলোকে সেইবাবে তেওঁলোকৰ গাড়ীৰ নাটনি হয়। কিন্তু আজিৰ দিনটো যদি লক্ষ্য কৰে কিন্তু গাড়ীৰ যথেষ্ট এতিয়া বহু বেছি লোক আচলতে শ্বিলং যাবলৈ হয়তো ওলাই অহা নাই বা শ্বিলঙৰ ভ্ৰমণ হয়তো বহুতেই তেনেকৈ ভয় আশংকাত অনিশ্চয়তাত বাতিলেই কৰিছে। বিদায় লৈছোঁ আপোনাৰ পৰা, ধন্যবাদ আমাক এইখিনি আপুনি জনালে। কিন্তু এই মুহূৰ্তত এই গোটেই প্ৰসংগটোক লৈ কিছু কিন্তু চাঞ্চল্য অব্যাহত আছে। শ্ৰীলংকাৰ দশম সন্তান ৰিয়ানৰ বলিং বিক্ৰম। আন্তঃৰাষ্ট্ৰীয় টি টুৱেণ্টিত প্ৰথমবাৰলৈ উইকেট দখল ৰিয়ান পৰাগৰ। শ্ৰীলংকাৰ বিৰুদ্ধে 3টা উইকেট দখল কৰিছে ৰিয়ান পৰাগে। 8টা বলত 5 ৰাণ দি 3 উইকেট দখল কৰিছে ৰিয়ানে। ৰিয়ানৰ হাতত ক্লিন বল শ্ৰীলংকাৰ 3 বেটছমেন। ৰিয়ানৰ হাতত ক্লিন বল কামিণ্ডু মেণ্ডেছ, লগতে মহেশ টেক্সানা আৰু দিলশান মধুশংকা। শ্ৰীলংকাৰ বিৰুদ্ধে ভাৰতৰ হৈ ৰিয়ানৰ সৰ্বাধিক 3টা উইকেট দখল। শ্ৰীলংকাৰ বিৰুদ্ধে 43 ৰাণত জয় হৈছে মেন ইন ব্লু। শ্ৰীলংকাক 214 ৰাণৰ টাৰ্গেট বান্ধি দিছিল ভাৰতে আৰু 19 অভাৰ 2টা বল এইখিনিতে 170 ৰাণতে অল আউট হ'ল সিংহল বাহিনী। পেৰিছ অলিম্পিকত ভাৰতৰ জয় যাত্ৰাৰে আৰম্ভ হৈছে। পুৰুষৰ হকীত নিউজিলেণ্ডৰ বিৰুদ্ধে জয় হৈছে ভাৰত। 3-2 গ'লৰ ব্যৱধানত ভাৰতে জয় সাব্যস্ত কৰিছে। হকীত ভাৰতে জয়েৰে আৰম্ভ কৰিছে যাত্ৰা। ভাৰতৰ জয় যাত্ৰা পুৰুষ টীমে নিউজিলেণ্ডৰ বিৰুদ্ধে 3-2 ব্যৱধানত জয় সাব্যস্ত কৰিছে। পেৰিছ অলিম্পিকৰ খবৰ আমি জনাই আছোঁ আপোনালোকক। পেৰিছ অলিম্পিকত 117 জনীয়া ভাৰতৰ কণ্টিনজেণ্ট আৰু মহিলা, এই মুহূৰ্তত যদি আপোনালোকক মহিলা বক্সিঙৰ খবৰ যদি দিওঁ, পেৰিছ অলিম্পিকৰ মহিলা বক্সিঙত 45 কেজি শাখাৰ প্ৰথমখন খেলত ভিয়েটনামৰ ভো থি কিম আনৰ বিৰুদ্ধে 5-0 ব্যৱধানত জয় হৈছে ভাৰতৰ প্ৰীতি পাৱাৰ। আৰু এয়া হকীৰ মুহূৰ্ত, ভাৰতৰ পুৰুষ দলটোৱে জয়েৰে আৰম্ভ কৰিছে নিউজিলেণ্ডৰ বিৰুদ্ধে জয় হৈছে ভাৰত, 3-2 গ'লৰ ব্যৱধানত জয় হৈছে। আৰু পেৰিছ অলিম্পিকত মহিলা বক্সিঙৰ 45 কেজি শাখাৰ প্ৰথমখন খেলত ভিয়েটনামৰ প্ৰতিদ্বন্দ্বী ভো থি কিম আনৰ বিৰুদ্ধে 5-0 ব্যৱধানত জয় হৈছে ভাৰতৰ প্ৰীতি পাৱাৰ। খেলখনত জয় হোৱাৰ লগে লগে ৰাউণ্ড 16ত প্ৰৱেশ কৰিছে প্ৰীতি পাৱাৰে। প্ৰীতিয়ে পৰৱৰ্তী মেটছখন 30 জুলাইত খেলিব কলম্বিয়াৰ আৰিয়াছ কাস্তানেডাৰ বিৰুদ্ধে। আৰু আজি কি কি খেল আছে ভাৰতৰ বিশেষকৈ আমি সেয়া আপোনালোকক জনাম। আজি পেৰিছ অলিম্পিকত ভাৰতৰ খেল বেডমিণ্টনৰ গ্ৰুপ পৰ্যায়ত পি ভি সিন্ধুৰ প্ৰথম মেটছ আছে। 12:50 আৰম্ভ হ'ব খেলখন। পি ভি সিন্ধু মুখামুখি হ'ব মালদ্বীপৰ এফ এন আব্দুল ৰাজাকৰ বিৰুদ্ধে। বিয়লি 5:45 মহিলা আৰ্চাৰী টীমটোৱে খেলিব কোৱাৰ্টাৰ ফাইনেল। মহিলাৰ 10 মিটাৰ এয়াৰ পিষ্টলৰ ফাইনেলত মানু ভাকেৰ প্ৰৱেশ কৰিছে ফাইনেলত। মানু ভাকেৰ আৰু বিয়লি 3:30 বজাত পদকৰ বাবে যুঁজ দিব মানু ভাকেৰে।
ইফালে প্যারিস অলিম্পিকৰ মহিলাৰ 10 মিটাৰ এয়াৰ পিষ্টলৰ ফাইনেলত প্ৰৱেশ কৰিছে ভাৰতৰ মানু ভাকৰে লগালগে বিগত 20 বছৰৰ ব্যক্তিগত ইভেণ্টত অলিম্পিকৰ ফাইনেলত প্ৰৱেশ কৰা ভাৰতীয় মহিলা শ্বুটাৰ হিচাপে পৰিগণিত হৈছে মানু ভাকৰ শেষৰবাৰ বাবে 2004 চনত এথেন্স অলিম্পিকত তেতিয়া 10 মিটাৰ এয়াৰ ৰাইফলছৰ ইভেণ্টটোত প্ৰৱেশ কৰিছিলে সুমা শিৰুৰে আজি বিয়লি 3:30 বজাত পদকৰ বাবে যুঁজ দিব মানু ভাকৰে এই মুহূৰ্তত ঢেকীয়াপতীয়া বাঘৰ প্ৰসংগ ঢিঙৰ প্ৰসংগ বাঘ ধৰাৰ নামত বন বিভাগৰ ল'ৰা ধেমালিহে যেন ক'ৰবাত চলি আছে মাছ ধৰা জালেৰে ঢিঙত ঢেকীয়াপতীয়া ধৰিবলৈ আহিল সুন্দৰবনৰ বন্যপ্ৰাণী বিশেষজ্ঞ কিন্তু বনকৰ্মী তথা বিশেষজ্ঞৰ চকুৰ সন্মুখতে জাল ফালি পলাল বন ৰজা এক্সকেভেটৰৰ সহায়ত মৰাপাটৰ খেতিত চলোৱা অভিযানৰ সময়তে জালৰ ওপৰেৰে জঁপিয়াই পাৰ হৈ গ'ল প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘটো মৰাপাটৰ খেতিৰ মাজৰ পৰা ওলাই বাঘটো বাহনীলৈ যোৱাৰ সময়তে নীৰৱ দৰ্শক হৈ চাই থকাৰ বাহিৰে যেন আন একো উপায় নাছিল বন বিভাগৰ বিষয়া কৰ্মচাৰী বা বিশেষজ্ঞৰ 25 দিনে জনাঞ্চলত বিচৰণ কৰি থকা প্ৰকাণ্ডই ঢেকীয়াপতীয়া বাঘটোক লৈ পিঞ্জৰাবদ্ধ কৰাটো দূৰৰে কথা ট্ৰেংকুলাইজ কৰিব সক্ষম হোৱা নাই এতিয়ালৈ বন বিভাগে বাঘটো এতিয়ালৈকে আতংকৰ কাৰণ হৈ আছে সুন্দৰবনৰ বিশেষজ্ঞৰ দ্বাৰাও ট্ৰাংকুলাইজ কৰিব পৰা নগ'ল বাঘটোক ঢিঙত মুক্ত বিচৰণ কৰা বাঘটোক ধৰিবলৈ সুন্দৰবনৰ পৰা অনা জালেৰে 2 কিলোমিটাৰ অঞ্চল বেৰি দিছিল বন বিভাগে কিন্তু বন বিভাগৰ অভিযানৰ মাজতে জাল ফালি বাহনীৰ মাজলৈ সোমাই গ'ল ঢেকীয়াপতীয়া প্ৰকাণ্ড বাঘটো মৰাপাটৰ খেতিৰ পৰা বাঘ ওলাই যোৱাৰ পিছতে মাইকযোগে কেৱল সতৰ্কতাহে জাৰি কৰিলে অসহায় বন বিভাগে বাঘ ধৰিবলৈ 12খন এক্সকেভেটৰৰ লগতে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা দুটাকৈ হাতীও অনা হৈছিলে আৰু সুন্দৰবন ৰাষ্ট্ৰীয় উদ্যানৰ পৰাও আহিছে মাছ ধৰা জাল লৈ বাঘ ধৰিবলৈ বিশেষজ্ঞৰ দল সৰ্বশক্তি প্ৰয়োগ কৰি 25টা দিন ধৰি মুক্ত বিচৰণ কৰা ঢেকীয়াপতীয়াটোক পিঞ্জৰাবদ্ধ কৰাত কিন্তু সক্ষম হোৱা নাই বন বিভাগ ইয়াৰে সকলো ৰাইজকে জনোৱা হৈছে উক্ত বাঘটো জংঘলৰ পৰা বাহিৰৰ দিশত ওলাই আহিছে গতিকে সকলো ৰাইজক এই স্থান এৰি নিজৰ নিজৰ ঘৰত যাবৰ কাৰণে অনুৰোধ জনোৱা হ'ল এইটো মাই থান ষ্টিল নহয় ওচৰ চুবুৰীয়াসকলে